kan belum itu. আৰু ইয়া দেখিছেনে আগতে মোক ফুলি গৈছে আৰু এতিয়া উঠি আহিছোঁ আৰু আজি বিশ্বকৰ্মা পূজা আৰু মোৰ ফালৰ পৰা সকলোৱে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু আজি ভাবিছিলোঁ ঘৰতে ধুনীয়াকৈ পূজা ভাগ কৰিম কিন্তু মই মানে পূজা ভাগ কৰিব নোৱাৰোঁ মানে অসুবিধাৰ কাৰণে আৰু তাৰপিছত আগফালে এছ বি ফালৰ পৰা আগফালে ধুনীয়াকৈ আয়োজন কৰিছে তাক দেখাম আপোনালোকক লাহেকৈ দেখাম এতিয়া নাযাওঁ আগফালে বহুত ধুনীয়াকৈ আয়োজন কৰিছে আৰু এনেইতো মই বিয়া হৈ অহা দিন ধৰি কিনি সকলোৰে লগত সহযোগ কৰি আহিছোঁ কিন্তু এইবছৰহে মোৰ মানে কপালখন বেয়া এইবছৰ লাষ্টবাৰ আছিলে ডুমডুমাত এছ বিত থকা আমি কিন্তু এইবাৰে মই মানে সহযোগ কৰিব নোৱাৰিলোঁ আৰু পূজা ভাগ কৰিব নোৱাৰিলোঁ সেইকাৰণে অলপ বেয়া লাগিছে আৰু ঘৰতো পাতিব নোৱাৰিলোঁ আৰু ধূপ এডাল জ্বলাব নোৱাৰোঁ এইবাৰ তেনেকুৱা কণ্ডিশ্যন হৈ গৈছে মোৰ মানে এইবাৰ তো তাকে তো ৰাতিলৈ আছে ধুনীয়াকৈ প্ৰগ্ৰেম হ'ব কিবাকিবি সকলোবিলাক দেখাম ধুনীয়া আয়োজন কৰিছে তেনেহ'লে মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ঢলি মধলি হৈ আছোঁ গম পাইছেনে কেলে কালি মানে কৃষ্ণা বাহাতৰ ঘৰত আমাৰ হিচাপতে অলপ পাৰ্টি হ'ল ৰাতি বহুত দেৰিলৈকে অলপ আগতে উঠিছোঁহে আৰু এয়া মোক চোক একো ধোৱাই নাই আহি যেনেকৈ শুই থাকিলোঁ তেনেকেই এনেকৈ যাবলৈ দৰে আপোনালোকক ভিডিঅ'টোত দেখাইছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব কিবাকিবি এতিয়া কামত লাগি যাওঁ ঘৰ দুৱাৰবোৰ চাফা কৰোঁ চব কৰাৰ আগতে ভিডিঅ'টোৱে আৰম্ভণি কৰি ল'লোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব মোৰ মানুহজনৰ কাণ্ড চাওকচোন ইমান ধুনীয়াকৈ কাপোৰখিনি জাপি থৈছিলোঁ নিজৰ কাপোৰ বিচাৰি কিনি গোটেইখিনি খেলি মেলি কৰি পেলালে এইখিনি আকৌ জাপিব লাগিব বাৰীত কেতিয়াও পলিথিন পেলাব নালাগে আৰু যদিও নেকি পেলাই পায় এইখিনি জ্বলাই পেলাব লাগে মোৰো বহুতখিনি গোট খাই আছে তাকে ভাবিছোঁ আজি চাফা কৰি এইখিনি জ্বলাই পেলাওঁ আৰু বাৰীখন দেখিছে পিছফালে কিমান জংঘল হৈ আছে আৰু এতিয়া মই ব্ৰেকফাষ্ট কৰিব লৈছোঁ আৰু আজি বিশ্বকৰ্মা পূজা বিশ্বকৰ্মা পূজা উপলক্ষে খিচিৰিটো খামেই পিছবেলা কিন্তু তাৰ আগতেতো এতিয়া পেট পূজাটো কৰি ল'ব লাগিব আৰু এতিয়া মই খাইছোঁ পুৰি তিনিখন পুৰি বনাই লৈছোঁ মানুহজনকো দিছোঁ আৰু পুৰিৰ লগত মই কি খাইছোঁ দেখাই দিছোঁ ৰ'ব এয়া পুৰি বনাই লৈছোঁ আৰু এইফালে মই বনাই লৈছোঁ টমেটো এফালে টমেটোৰ ভাজি বনাই লৈছোঁ আৰু এইফালে আছে আলু ফ্ৰাই আৰু এইফালে আছে আমলেট আৰু এনেদৰে খাইছোঁ আগফালে পূজালৈ যাবৰ কাৰণে একদমেই প্লেনিং নাছিলে কিন্তু কৃষ্ণা বাহঁতে ইমানেই জোৰ কৰিছে মানে চাকি জ্বলাব নাপালেও মানে এনেই হ'লেও বহি থাকিবি মানুহৰ লগত কথা পাতি থাকিবি সেইবুলি পতাপত ওলাই মেলি গৈছোঁ সিহঁতৰ লগত আৰু ভাল লাগে প্ৰতি বছৰে যাওঁ যেতিয়া চাকি নজ্বলালেও আপোনালোকক হ'লেওতো অলপ দেখাব পাৰিম পৰিৱেশটো তাকে বুলি আৰু ওলাইছোঁ আপোনালোকক দেখাবৰ কাৰণে একমাত্ৰ ধুনীয়াকৈ মেখেলা চাদৰযোৰ পিন্ধি লৈছোঁ আৰু মোক কেনেকুৱা লাগিছে বাৰু নিশ্চয় ধুনীয়া দেখিছে নহয় জানো আৰু এয়া আমাৰ এছ চি বি বিশ্বকৰ্মা মন্দিৰটো এয়া চব মানুহবিলাকে পূজা কৰি আছে কিন্তু মোৰহে কপাল বেয়া মই চাকি জ্বলাব যাব নোৱাৰোঁ আৰু এতিয়া মই বহি আছোঁ মোৰ অতিতকৈ মৰমৰ বাইদেউকেইজনীৰ লগত মানে অফিচৰ বাইদেউকেইজনীৰ লগত তাকে বোলো অলপ ভিডিঅ' কৰি আপোনালোককো দেখাই দিওঁ আৰু বাইদেউ ভাবিছে মই ফটো মাৰি আছোঁ পূৰা পোজ দি আছে কিন্তু পিছত কৈ দিছোঁ আৰু যে মই ভিডিঅ' কৰি আছোঁ বুলি আৰু পেণ্ডেলটো দেখাই দিছোঁ আপোনালোকক অলপ আৰু এইফালে দেখিছেনে ইমান ধুনীয়াকৈ ষ্টেজ বনাইছে ৰাতি আছে নাইট প্ৰগ্ৰেম নাইট প্ৰগ্ৰেমটো বাৰু আপোনালোকক দেখামেই আৰু কণ্ট্ৰল পিছফালে কণ্ট্ৰল ৰুমত হৈ আছে পূজা ভাগ কৰি আছে ভকতে আৰু সেইখিনিতো মই দেখাব যাব নোৱাৰোঁ তাকে বোলো এইখিনিকে অলপ দেখাই দিছোঁ আৰু এইফালে মা প্ৰসাদ বিলাই আছে সকলোকে দি আছে আৰু এইফালে সন্মুখত লৈ আছোঁ মই খিচিৰি কিমান টেষ্টি খিচিৰি বনাইছে কেতিয়া খাওঁ লাগিছে আৰু প্ৰতি বছৰে বহুত টেষ্টিকৈ বনায় আৰু মই এতিয়া মানে পতাপত লৈ আহিলোঁগৈ খিচিৰি মানে ঘৰতে লৈ আহিলোঁ কাৰণ তাত খাই থাকিবলৈ মোৰ মানে ধৈৰ্য নহ'ল আৰু কাৰণ বহুত মানুহ খাই আছে সেইকাৰণে ঘৰতে চবেই আনি আনি খাইছেহি আৰু দেখিছেনে কিমান ডাঙৰ বাতি এটা লৈ লৈছোঁ কিন্তু ইমানখিনি বাৰু খাব নোৱাৰোঁ অলপহে খাম মানুহজনৰ কাৰণেও থৈ দিব লাগিব তাকে এইফালে পানী বটল লৈ লৈছোঁ মানে মই এতিয়া ফাংচন চাবৰ কাৰণে গৈছোঁ আৰু এতিয়া বাজিছে 7টা প্ৰগ্ৰেম চলি আছে ব্লগ তেনে আপোনালোককো দেখাবলৈ গৈ আছোঁ ৰাতিৰ পৰিৱেশটো অলপ দেখাই দিছোঁ আপোনালোকক একদম গেটৰ পৰাই দেখাই দিছোঁ কিমান ধুনীয়াকৈ সজাইছে চকচোন বহুত মিছ কৰিম প্ৰতি বছৰে এনেদৰে ইমান ধুনীয়াকৈ সজায় ইমান ভাল লাগে সঁচাকৈ বিশ্বকৰ্মা পূজাটো ইয়াত বহুত ফূৰ্তি কৰোঁ আমি আৰু দেখাই দিছোঁ অলপ আৰু পৰিৱেশটো আপোনালোককো আমি
আৰু এইফালে মঞ্চত হৈ আছে বটা বিতৰণী সভা হৈ যোৱা প্ৰতিযোগিতাবিলাকৰ বটা বিতৰণী কৰি আছে মানুহ কিন্তু যথেষ্ট হৈছে কিন্তু দেই এইফালে অকল যে এছ চি বি মানুহে আহিছে সেইটো নহয় বাহিৰৰ মানুহো বহুত আহিছে প্ৰগ্ৰেম চাবৰ কাৰণে আৰু মানে এইবিলাক প্ৰতিযোগিতাবিলাক দিছিলে যে তাৰ কাৰণেও আহিছে বহুত মানুহ আৰু আমি চকচোন ফাংচন চোৱাকেজনী কেনেদৰে বহি আছোঁ মানে কৃষ্ণা বাহঁতে আৰু কৃষ্ণা বা মাক হয় ওচৰজনী সিহঁতে মানে পূৰা প্ৰগ্ৰেম চোৱাত ব্যস্ত হৈ আছে মইহে আপোনালোকক দেখাবৰ কাৰণে পূৰা ভিডিঅ' কৰাত মই ব্যস্ত হৈ আছোঁ শংকৰ হিৰুমণি কণ্ঠতে থাপিলো আৰু এতিয়া আহিছোঁ আমি গানৰ প্ৰগ্ৰেমলৈ আৰু এয়া মঞ্চত গাই আছে আমাৰ অফিচৰে ছাৰ এজন মানে এতিয়া নাথাকে আৰু এতিয়া বেলেগলৈ ট্ৰেঞ্চফাৰ হৈ গ'ল আৰু এইফালে দেউৰী ছাৰে ধুনীয়াকৈ গান গাই আছে আৰু আপোনালোকো অলপ দেখাই দিছোঁ মানে শুনাই দিছোঁ আৰু এতিয়া গাবলৈ লৈছে আমাৰ ওচৰৰে জনপ্ৰিয় কণ্ঠশিল্পী কাবেৰী বৰপাত্ৰ গোহাঁই বাইদেউ প্ৰগ্ৰেম চাই এইমাত্ৰ আহি পালোহি আৰু এয়া মাত শুনিছে চাগে পূৰা গান বাজি আছে পূৰা প্ৰগ্ৰেম চলি আছে আৰু ৰাতিপুৱালৈকে প্ৰগ্ৰেম হৈয়ে থাকিব কিন্তু মইহে গুচি আহিলোঁ আৰু এতিয়া বাজিছে এটা আৰু কেইবাজনো ছিংগাৰো গান শুনিলোঁ আমাৰ লোকেল ছিংগাৰখিনিয়ে আহিছে বহুত ধুনীয়া এটা প্ৰগ্ৰেম কৰিছে বহুত ভাল লাগিলে আৰু আৰু মানে যেতিয়াৰ পৰা বিয়া হৈ আহিছোঁ ইয়াত আমি ৰাতিপুৱাই দিওঁ নাচি নাচি ইমানেই ফূৰ্তি কৰোঁ নহয় কিন্তু আজি কিবা এটা মনটো ভাল লগা নাই সেইকাৰণে বেছি ফূৰ্তি নকৰিলোঁ তথাপিও অলপ নাচিলোঁ আৰু যিমানখিনি পাৰি মই আপোনালোকক দেখালোঁৱে কিন্তু বহুত ধুনীয়া এটা প্ৰগ্ৰেম আৰু আমাৰ ইয়াত এইবাৰ বিশ্বকৰ্মা পূজা লাষ্ট সেইকাৰণে মনটো অলপ বেয়া লাগি আছে মোৰ মানুহজনো বহুত দুখ কৰি আছে তেখেতে তাতে আছে তেখেতেও অলপ ফূৰ্তি কৰিছে লগৰখিনিৰ লগত
তো গাইজ মোৰ ভিডিওটো আপোনালোকে কেনেকুৱা পালে আশা কৰিছোঁ ভালে পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব শেষত কেনেকুৱা পালে আৰু মোৰ ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুক পেজটো যদি এতিয়ালৈকে ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি দিব তেতিয়াহে মই দিয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে আগতীয়াকৈ পাব আকৌ লগ পাই আছোঁ তেনেহ'লে এটা নতুন ভিডিঅ' সৈতে আপোনালোকক আজিলৈ শুভৰাত্ৰি।